সমস্যা মানে কি, আমি বাঁহৰ তলত থকা মানুহ, তাৰোপৰি পথৰ মাছ বিজুলী বাতিৰ অসুবিধা, বহুত অসুবিধা। তাৰোপৰি মই চিচিবাদত 4-5 বাৰমান গৈছোঁ, পোষ্ট আনকি লাৰি চাৰি চাই আছোঁ। তেতিয়া মই এছ ডি জিৰ নাম নাজানো, শৰ্মা বুলি কয়, তেখেতে আমাক ফোন কৰি জনাইছিল যে আপোনালোকৰ পোষ্ট আহিছে। পোষ্ট আহ বুলি কোৱাৰ পিছত আমি গ'লোঁ, সেই পোষ্ট বেলেগে লৈ গ'ল, নাপালোঁ পোষ্ট। কেনেকৈ আহিছে এতিয়া তাৰবিলাক? তাৰবিলাক বাঁহৰ সূতাৰে আনি আছোঁ, কিন্তু তথাপিও ভয় লাগে, বতাহ বৰষুণ আহিলে তথাপিও তেনেকৈয়ে আছোঁ। এইখিনি কয় ক্ষুদ্ৰ বলা কাকতিৰপৰা আমি বহুতকে ঘৰে মানুহ ইয়াতে আছোঁ, যাতে আমি আশা কৰিছোঁ আৰু পোষ্টখিনি সোনকালে আমাক মুখ্যমন্ত্ৰী মহোদয়ে দিয়ে বুলি। কেনেকৈ অসুবিধা হৈছে আপোনালোকৰ? বহুত অসুবিধা, বতাহ বৰষুণ দিলে অসুবিধা, লাইন নাথাকে, তাৰোপৰি জাগাবিলাক পথাৰৰ মাজৰ জাগা, পকাবোৰৰ কাৰণে ভয় হয়। সেইকাৰণে সোনকালে যাতে আমাক পোষ্টখিনি দিয়ে আৰু, তাৰ কাৰণে আমি আশা কৰিছোঁ আৰু। এতিয়া তাৰমানে আমি পোষ্টকেইটাৰ বিচাৰোঁ আৰু মুখ্যমন্ত্ৰী সমাজ সাহায্য পুঁজিৰ পৰাই হওক কিবাই হওক, যেনেকৈ হ'লেও আমাক বিপদৰ পৰা ৰক্ষা পেলাব বুলি আমি আশা কৰি থাকিলোঁ। আপোনালোকৰ বিদ্যুতৰ বিল দি আছেনে? বিদ্যুতৰ বিল প্ৰত্যেক মাহে নি আছে, দি আছোঁ, কিন্তু সূতাকেইটা সলনি, সূতাকেইটা আজিলৈকে হোৱা নাই। কিমান এপ্লিকেশ্যন দিলোঁ, কিমান মেম্বাৰক ক'লো, কিমান সভাপতিক ক'লো, আৰু নিজেও এছ ডি চচাৰত বহুত কিবাৰ গ'লো, কামত নাহিল, কামত আজিলৈকে অহা নাই। সমস্যা মানে কি, আমি বাঁহৰ তলত থকা মানুহ, তাৰোপৰি পথৰ মাছ বিজুলী বাতিৰ অসুবিধা, বহুত অসুবিধা। তাৰোপৰি মই চিচিবাদত 4-5 বাৰমান গৈছোঁ, পোষ্ট আনকি লাৰি চাৰি চাই আছোঁ। তেতিয়া মই এছ ডি জিৰ নাম নাজানো, শৰ্মা বুলি কয়, তেখেতে আমাক ফোন কৰি জনাইছিল যে আপোনালোকৰ পোষ্ট আহিছে। পোষ্ট আহ বুলি কোৱাৰ পিছত আমি গ'লোঁ, সেই পোষ্ট বেলেগে লৈ গ'ল, নাপালোঁ পোষ্ট। কেনেকৈ আহিছে এতিয়া তাৰবিলাক? তাৰবিলাক বাঁহৰ সূতাৰে আনি আছোঁ, কিন্তু তথাপিও ভয় লাগে, বতাহ বৰষুণ আহিলে তথাপিও তেনেকৈয়ে আছোঁ। এইখিনি কয় ক্ষুদ্ৰ বলা কাকতিৰপৰা আমি বহুতকে ঘৰে মানুহ ইয়াতে আছোঁ, যাতে আমি আশা কৰিছোঁ আৰু পোষ্টখিনি সোনকালে আমাক মুখ্যমন্ত্ৰী মহোদয়ে দিয়ে বুলি। কেনেকৈ অসুবিধা হৈছে আপোনালোকৰ? বহুত অসুবিধা, বতাহ বৰষুণ দিলে অসুবিধা, লাইন নাথাকে, তাৰোপৰি জাগাবিলাক পথাৰৰ মাজৰ জাগা, পকাবোৰৰ কাৰণে ভয় হয়। সেইকাৰণে সোনকালে যাতে আমাক পোষ্টখিনি দিয়ে আৰু, তাৰ কাৰণে আমি আশা কৰিছোঁ আৰু। এতিয়া তাৰমানে আমি পোষ্টকেইটা বিচাৰোঁ আৰু মুখ্যমন্ত্ৰী সমাজ সাহায্য পুঁজিৰ পৰাই হওক কিবাই হওক, যেনেকৈ হ'লেও আমাক বিপদৰ পৰা ৰক্ষা পেলাব বুলি আমি আশা কৰি থাকিলোঁ। আপোনালোকৰ বিদ্যুতৰ বিল দি আছেনে? বিদ্যুতৰ বিল প্ৰত্যেক মাহে নি আছে, দি আছোঁ, কিন্তু সূতাকেইটা সলনি, সূতাকেইটা আজিলৈকে হোৱা নাই। কিমান এপ্লিকেশ্যন দিলোঁ, কিমান মেম্বাৰক ক'লোঁ, কিমান সভাপতিক ক'লোঁ, আৰু নিজেও এছ ডি চচাৰত বহুত কিবাৰ গ'লোঁ, কামত নাহিল, কামত আজিলৈকে অহা নাই।